ৰাতি হৈছিলে ৰাতি মানে এই এৰাউণ্ড ওৱান এ এম এনেকৈ আৰু এই হেৰি সৰুজনী এই ভাগিন দুটাটো এক্সাম চলি আছে তেখেত পঢ়ি আছে সেইকাৰণে এট এৰাউণ্ড টুৱেলভ থাৰ্টি আৰু এক্সাম হ'লেওতো মানে এনেও দেৰিকৈ হ'ব পঢ়িব লাগে তেওঁলোকে মানে টুৱেলভ থাৰ্টি হৈ আছে তেতিয়া টুৱেলভ থাৰ্টি হৈছে এইটো বেক চাইড বেয়াৰটো যেতিয়া মানে পুতিছে আৰু মাটিটো মাটি পুতি মানে আহি গ'ল ভিতৰ তাৰপিছত এই যোনটো মানে ডিচিজ বডি সেইজনীটো মানে কি হ'ল এই কোনোবা আহিছে নেকি বুলি সেনেকৈ দেখা পাইছে আৰু তাৰ অভিয়াছলি দেখা পাব পাহাৰৰ যোনটো লাইট আছে এইবিলাকতো জ্বলি আছে শ্বেড'টো দেখা পায় তাৰপিছত দেখা পাই কিনে সিহঁতক মাতিছে এইটো সিহঁতে মানে লাইটটো অন কৰিছে তাৰপিছত বোলে দুজন আছে ওৱান ৱাছ আউটচাইড যোনটো আউটচাইড ৰখি আছে মানে বাহিৰতে আৰু ওৱান যোনটো সোমাইছে সি মানে গান ধৰি ডাইৰেক্টলি মানে শ্বুট কৰি পলাই গ'ল তাই একো নকৰে মানে ভণ্টিহঁতৰ লগতে থাকে মানে ভাত চাত বনোৱা কাপোৰ চাপোৰ ধুই দিম মানে ঘৰৰ কামখিনি চাই তাইৰ ষ্টুডেণ্টটো নহয় এৰা বহুত মানে বছৰ হৈ গ'ল আৰু মেট্ৰিক পাছ কৰি সি এৰি দিলে কিয়নো মাটো ঢুকালে মা ঢুকোৱাৰ পাছত কোনো নাই চাপৰ্ট দিবলৈ সেইকাৰণে সি এৰি দিলে ভণ্টিহঁতক পঢ় বুলি সি মানে চাপৰ্ট দি আছে এই ঘৰৰ কামখিনি আৰু যিমান পাৰে চ' মানে আচৰিত কথাটো হ'ল যে সি শ্বি ইজ নট এনি প্ৰফেশ্যনেল ইউ ন' কণ্ট্ৰেক্টৰ বুলিও নহয় লাইক ভেৰি ফেমাছ আৰ্টিষ্ট বুলিওতো আমি ক'ব নোৱাৰোঁ এই ঘৰ ভেৰি কমন গাৰ্ল ইউ ন' চ' চিটিং এট হোম লাইক ডাট অলছো বিন চামবডি কাম এণ্ড শ্বুট ইন ভেৰি বেড ৱে ইটছ ইউ ন' কি ক'ম আৰু আচৰিত কথা আৰু এইটো সন্দেহ ডাৱত একো নাই একোতো নাই ইমান দিন এনেকৈয়ে চলি আছে ঘৰ কাম কৰি আছে ভণ্টিহঁতক ছাপৰ্ট দি আছে সেইটোৱেই আৰু তাৰ একো নাই ফোন চোন মানে কথা পতা এইবিলাকো নাই হ'লেও মানে এইবিলাকৰ নহয় যোৱা ৰাতিমেশ্যন পাওঁ ৰাতি প্ৰায় দুটামান বজাত যে তেনেকুৱা এটা ঘটনা ঘটিছে এটা বুলেট ইনজুৰি হৈছে তো লগে লগে আমি অ' চি আমাৰ এছ পি ছাৰ আমি সকলো আহি ইয়াত উপস্থিত হওঁ তো আমি ইয়াত আহি দেখা পাওঁ যে যি ভিক্টিমগৰাকী আছে তেখেত মজিয়াত পঢ়ি আছে আৰু লগতে এটা আমি বুলেটৰ এটা খালী কেজ আমি ইয়াতে ৰিকভাৰী কৰোঁ গতিকে এতিয়ালৈকে ইনভেষ্টিগেশ্যন চলি আছে প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যনৰ আমি বিশেষ একো ক'ব নোৱাৰিম বাকী এইটোৱে ক'ব বিচাৰোঁ যে তিনিগৰাকী ইয়াতে তেওঁলোক চিষ্টাৰ আছিল তেওঁলোক একেলগে ইয়াতে কলেজত পঢ়ি আছিল আৰু তেওঁলোকেই থাকে ইয়াতে তাৰপিছত ৰাতি হয়তো তেনেকুৱা ধৰণৰ কিবা ঘটনা ঘটিলে কিন্তু ইনভেষ্টিগেশ্যনটো এটা চলি আছে গতিকে প্ৰিলিমেৰী ষ্টেজত আমি বিশেষ ইয়াতকৈ বেছি ক'ব নোৱাৰোঁ তেখেতৰ নামটো আছিল শুকুৰি টিচপি তেইছ বছৰ বয়স তেখেতৰ ঘৰটোত কিবা মাটি খান্দি তেনেকৈ হয় আমি এটা পাইছোঁ এটা মাটি খান্দি সোমোৱাৰ এটা আমি দেখা পাইছোঁ কিন্তু এইখিনি এতিয়া ইনভেষ্টিগেশ্যনো এতিয়া ষ্টেজত আছে গতিকে সেইখিনিয়ে ক'ব পাৰি নাই সন্দেহত এতিয়া আমি ক'ব নোৱাৰিম চলি আছে এজন বা দুজন দুজন মানুহটো এটলিষ্ট আহিছে সেইটো গম পাইছোঁ নাই সেইখিনি প্ৰিলিমেৰী ষ্টেজত আছে আমি এতিয়া ক'ব নোৱাৰিম এইখিনি চলি আছে পৰিয়ালবৰ্গৰ পৰা একো কোৱা নাই নাই পৰিয়ালবৰ্গৰ এতিয়া তেখেতৰ দেউতাক আহি পাইছে গতিকে সেইখিনি আমি ষ্টেটমেণ্ট লৈ আছোঁ পিছত কিবা গম পালে আমি জনাম এইখিনি আমাৰ বাৰ নম্বৰ ৱাৰ্ড হয়